মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক পাঠলৈ স্বাগতম জনাইছোঁ। মই প্ৰসেনজিৎ। আজি পঞ্চম শ্ৰেণীৰ পাঠ্যপুথি আমি আৰু আমাৰ পৰিৱেশ লেছন পাৰ্ট 18 আমাৰ চুবুৰীয়া ৰাজ্যসমূহ, এই পাঠটোৰ প্ৰশ্নোত্তৰসমূহ আজি আমি আলোচনা কৰিম। ইয়াৰ আগৰ ক্লাছত মই এই পাঠটোৰ সম্পৰ্কে বিস্তাৰিত আলোচনা কৰিছিলোঁ। তোমালোকে যদি চোৱা নাই তে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, তোমালোকে চাই ল'ব। আহা, আজিৰ পাঠ আৰম্ভ কৰোঁ। অনুশীলনী 1 নম্বৰ আছিলে উত্তৰ লিখা, তাৰমানে তলৰ কিছুমান প্ৰশ্ন আছে, প্ৰশ্নবিলাকৰ উত্তৰ লিখিব লাগে। কটো আছে উত্তৰ পূৰ্ব ভাৰতৰ ৰাজ্যসমূহৰ নাম লিখা, তাৰমানে উত্তৰ পূৰ্ব ভাৰতৰ ৰাজ্যসমূহ অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ নাম লিখিব গৈছে। ইয়াৰ উত্তৰটো হ'ব অসম, অৰুণাচল প্ৰদেশ, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰা, মেঘালয় আৰু মণিপুৰ। খ উত্তৰ পূব ভাৰতৰ কেইটামান জনগোষ্ঠীৰ নাম লিখা, তাৰমানে উত্তৰ পূব ভাৰতত বাস কৰা কেইটামান জনগোষ্ঠীৰ নাম লিখিব কৈছে। ইয়াৰ উত্তৰটো হ'ব উত্তৰ পূব ভাৰতত বাস কৰা জনগোষ্ঠীসমূহ হ'ল অৰুণাচল প্ৰদেশত আছে আদি, নিচি, আপাটানি, মনপা। মেঘালয়ত আছে খাচী, গাৰো, জয়ন্তীয়া। মিজোৰামত আছে মিজো, মাৰ। নাগালেণ্ডত আছে আংগামী, চেমা, আও। মণিপুৰত আছে মণিপুৰী, কুকি, কাবৈ। ত্ৰিপুৰাত আছে ত্ৰিপা, ৰিয়াং, ৰাংখাল। এইসমূহ জনগোষ্ঠী উত্তৰ পূৰ্বাঞ্চলত বসবাস কৰে। গ উত্তৰ পূব ভাৰতক সাত ভনীৰ দেশ বুলি কিয় কোৱা হয়, তাৰমানে উত্তৰ পূৰ্বাঞ্চলক কিয় সাত ভনীৰ দেশ বুলি কোৱা হয়। ইয়াৰ উত্তৰটো হ'ব উত্তৰ পূব ভাৰত 7খন ৰাজ্যৰ দ্বাৰা গঠিত। সেই কেইখন ৰাজ্য হ'ল অসম, অৰুণাচল প্ৰদেশ, মিজোৰাম, মেঘালয়, নাগালেণ্ড, ত্ৰিপুৰা আৰু মণিপুৰ। 7খন ৰাজ্যৰ দ্বাৰা গঠিত কাৰণেই উত্তৰ পূব ভাৰতক সাত ভনীৰ দেশ বুলি কোৱা হয়। বুজি পালানে? এতিয়া আহা ঘ ব্ৰহ্মপুত্ৰ নৈৰ 4খন উপনৈৰ নাম লিখা। ব্ৰহ্মপুত্ৰ নৈৰ আমি 4খন উপনৈৰ নাম লিখিব লাগে। ইয়াৰ উত্তৰটো হ'ব লোহিত, সোৱণশিৰি, জীয়াভৰালি আৰু মান। তাৰমানে ব্ৰহ্মপুত্ৰৰ আৰু উপনৈ আছে, আমাক 4খন লিখিব গৈছে, আমি 4টা লিখিলোঁ। অংগ মণিপুৰ ৰাজ্যত থকা 2খন পাহাৰৰ নাম লিখা, তাৰমানে মণিপুৰ ৰাজ্যত আমি 2খন পাহাৰৰ নাম লিখিব লাগে। ইয়াৰ উত্তৰটো হ'ব পাটকাই আৰু বৰাইল। এই 2খন মণিপুৰ ৰাজ্যৰ পাহাৰ। এতিয়া 2 নম্বৰ প্ৰশ্ন চাওঁ, কংসৰ লগত খংক মিলোৱা, তাৰমানে কংসৰ লগত আমি খংকবিলাক শুদ্ধকে মিলাব লাগে। এতিয়া আছে অৰুণাচল প্ৰদেশ, এইপিনে কহিমা আছে, মিজোৰাম আছে, আগৰতলা আছে, নাগালেণ্ড, ইম্ফল, ত্ৰিপুৰা, আইজল, অৰুণপুৰ, ইটানগৰ। এইটো যদি আমি শুদ্ধকৈ সজা তেনেহ'লে কি হ'ব, অৰুণাচলৰ লগত কি মিলিব, ইটানগৰ, তাৰমানে অৰুণাচলৰ ৰাজধানী ইটানগৰ। মিজোৰামৰ লগত কি মিলিব, আইজল, মিজোৰামৰ ৰাজধানী আইজল। নাগালেণ্ডৰ লগত কি মিলিব, কোহিমা, নাগালেণ্ডৰ ৰাজধানী কোহিমা। ত্ৰিপুৰাৰ লগত কি মিলিব, আগৰতলা। আৰু মণিপুৰৰ লগত ইম্ফল।
বুজি পাইছা না? এতিয়া আহা 3 নম্বৰ প্ৰশ্নটো আমি চাওঁ। 2 নম্বৰত কি আছে? খালী ঠাই পূৰ কৰা। তাৰমানে আমি তলৰ কিছুমান প্ৰশ্ন আছে, তাত খালী ঠাই দিয়া আছে, আমি খালী ঠাইবিলাক পূৰ কৰিব লাগে। ক নম্বৰটো আছে দেশ বিশ্বৰ ভিতৰতে ডাঙৰ নদী দি। তোমালোকে মনত পৰিছে নাই? নিশ্চয় জানা তোমালোকে। কি হ'ব ইয়াৰ উত্তৰটো? মাজুলী। মাজুলী বিশ্বৰ ভিতৰতে ডাঙৰ নদী দি। এতিয়া আহা খৰটো চাওঁ। মণিপুৰ ৰাজ্যৰ দেশ হ্ৰদ প্ৰাকৃতিকভাৱে হোৱা এক বৃহৎ হ্ৰদ। মণিপুৰৰ তোমালোকে নিশ্চয় জানা সেইখিনি হ্ৰদটোৰ নাম কি? লকটক। বুজি পাইছেনে? এতিয়া আহা গ নম্বৰটো চাওঁ। শ্বিলং এখন দেশ ঠাই। এই উত্তৰটো তোমালোকে নিশ্চয় জানা। কি হ'ব? স্বাস্থ্যকৰ। তাৰমানে শ্বিলং এখন স্বাস্থ্যকৰ ঠাই। ঘ অৰুণাচল প্ৰদেশৰ দেশ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা ঠাই। তোমালোকৰ মনত পৰিছে নাই? কি কি হ'ব? নিশ্চয় কি হ'ব? টাৱাং, বমডিলা, পৰশুৰাম কুণ্ড আদি। অংগ প্ৰায় সমগ্ৰ মিজোৰাম ৰাজ্যখনেই দেশ। কিয় হ'ব বাৰু? উচ্চভূমি, হয় নাই? প্ৰায় সমগ্ৰ মিজোৰাম ৰাজ্যখনেই উচ্চভূমি। এতিয়া 4 নম্বৰ প্ৰশ্ন চাওঁ। তলত দিয়া বাক্যকেইটাৰ পৰা অশুদ্ধবোৰ বাছি উলিয়াই শুদ্ধকৈ লিখা। তাৰমানে তলৰ বাক্যবিলাক আমি শুদ্ধকৈ লিখিব লাগে। কত আছিলে? বৰ্তমান অৰুণাচল প্ৰদেশ আগতে নগা পাহাৰ নামেৰে অসমৰ অংগ আছিল। বাক্যটো ভুল। বাক্যটো শুদ্ধকৈ লিখিলে কেনেকৈ হ'ব? বৰ্তমান নাগালেণ্ড ৰাজ্যখন আগতে নগা পাহাৰ নামেৰে অসমৰ অংগ আছিল। বুজি পাইছেনে? খ কাৰ্বি আংলং জিলা সমতল ভূমিৰে গঠিত। এই বাক্যটো ভুল আছে, হয় নাই? শুদ্ধকৈ লিখিলে কেনেকৈ হ'ব? উত্তৰটো হ'ব কাৰ্বি আংলং জিলা মূলত পাহাৰীয়া। তোমালোকে এইদৰে লিখিবা। গ অৰুণাচল প্ৰদেশৰ দক্ষিণ অঞ্চলত হিমালয় পৰ্বতমালা অৱস্থিত। এইটো ভুল, হয় নাই? দক্ষিণ অঞ্চলত নহয়, উত্তৰ অঞ্চলত হ'ব লাগে। তো শুদ্ধকৈ লিখিলে কেনেকৈ হ'ব বাক্যটো? অৰুণাচল প্ৰদেশৰ উত্তৰ অঞ্চলত হিমালয় পৰ্বতমালা অৱস্থিত। তোমালোকে এইদৰে শুদ্ধকৈ বাক্যটো লিখিবা। এতিয়া ঘ ত্ৰিপুৰা ৰাজ্যখন সমতল ভূমিৰে আবৃত। এই বাক্যটো যদি আমি ভালকৈ লিখোঁ কি হ'ব? পশ্চিম ত্ৰিপুৰা সমভূমিৰে আবৃত। এইদৰে লিখিলে শুদ্ধ হ'ব। এতিয়া অংগ নম্বৰটো। মণিপুৰৰ সোমাজৰ অংশ প্ৰায় পাহাৰীয়া। এই বাক্যটো আমি কেনেকৈ লিখিব পাৰি? এইদৰে লিখিব পাৰি মণিপুৰ ৰাজ্যত পাটকাই আৰু বৰাইল পাহাৰৰ অংশ আছে। এতিয়া 5 নম্বৰ প্ৰশ্ন চাওঁ। ভাৰতৰ উত্তৰ পূবৰ ৰাজ্যসমূহ পৰ্যটকৰ বাবে কিয় আকৰ্ষণীয় লিখা? ইয়াৰ উত্তৰটো হ'ব ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল এক বৈচিত্ৰময় অঞ্চল হিচাপে পৰিচিত। উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন ঐতিহ্যময় স্থান আছে। অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বিশ্ববিখ্যাত। মাজুলী নদী দ্বীপ বিশ্বৰ ভিতৰত ডাঙৰ। মেঘালয়ৰ মৌচিনৰামত বিশ্বৰ ভিতৰত আটাইতকৈ বেছি বৰষুণ হয়। শ্বিলং এখন স্বাস্থ্যকৰ ঠাই। মণিপুৰৰ লকটক
এটা ডাঙৰ প্ৰাকৃতিক হ্ৰদ। অৰুণাচলৰ টাৱাং, বমডিলা, পখুৰাম কুণ্ড আদি প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা পৰ্যটকসকলৰ ঠাই। এইবোৰ চাবলৈ দেশ বিদেশৰ পৰা পৰ্যটকসকল উত্তৰ পূৰ্বাঞ্চলত ৰাজ্যসমূহলৈ আহে। এতিয়া চনবচন চাওঁ, কোনকেইখন ৰাজ্যক একেলগে উত্তৰ পূব ভাৰত বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব অসম, অৰুণাচল প্ৰদেশ, মিজোৰাম, নাগালেণ্ড, মেঘালয়, ত্ৰিপুৰা আৰু মণিপুৰ। বৰ্তমান উন্নয়ন পৰিক্ৰমাৰ সুবিধাৰ্থে ছিকিম ৰাজ্যকো উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰুৱা কৰা হৈছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আমাৰ চুবুৰীয়া ৰাজ্যসমূহ এই পাঠটোৰ প্ৰশ্ন উত্তৰ বিষয়ে কিছু কথা জানিলোঁ। তোমালোকে ভিডিঅ'টো চোৱাৰ বাবে তোমালোকলৈ ধন্যবাদ থাকিল। See you in my next class.